আকৌ এবাৰ চবকে হেপী দেৱালী। আশা কৰোঁ সকলোৰে দেৱালীটো ভালে কুশলে পাৰ হৈ গ'ল, আৰু আমাৰো ভালে কুশলে পাৰ হৈ গ'ল। কিন্তু মই ভিডিঅ'টো আপলোড কৰিবলৈ টাইম নাপালোঁ, অকণমান পিছতীয়াকৈ আপলোড কৰিলোঁ। আশা কৰোঁ আপোনালোকে চাব বুলিয়ে আশা কৰিলোঁ। ইয়াৰ আগৰ ভিডিঅ'টোত কৈছিলোঁ যে আমি ঘৰত চাকি বন্তি জ্বলোৱাৰ পিছত আমি গ্ৰাউণ্ডলৈ যাম বুলি। এয়া চাওক, আমি গ্ৰাউণ্ডলৈকে আহিছোঁ, এয়া আহি পালোহি। ইয়াত অলৰেডি বহুত মানুহ আহিলেই, আমি অলপ পাছতহে আহিলোঁ। অকণমান দেৰি হ'ল কিন্তু আৰম্ভ হোৱা নাছিলে, এতিয়া আৰম্ভ হ'ব আৰু। এয়া চাওক কিমানবোৰ মানুহ আগতীয়াকৈ আহিলে, চবেই নিজৰ নিজৰ ভিডিঅ' বনোৱাত লাগিছে, ছেলফি লোৱাত লাগিছে। গ্ৰাউণ্ডত অলপ ঠাণ্ডাও পৰিছে, মাজতে অলপ অলপ বতাহো মাৰি আছে, অলপ ভালকেই ঠাণ্ডা পৰিছে সেইদিনা। এয়া চাওকচোন এখন কিমান ডাঙৰ গ্ৰাউণ্ড য'ত আমাৰ পেৰেড কৰে। দিনত এইখন ফিল্ডতে আমি পেৰেড চাই গৈছিলোঁহি, ট্ৰেইনিং কৰা ল'ৰা ছোৱালীবোৰৰ গ্ৰাউণ্ড হয় এখন, তাতে দেৱালী উৎসৱো পালন কৰে। এয়া চাওকচোন কিমান মানুহ হৈছে ইয়াত আৰম্ভ হ'লেই। এয়া চাওকচোন চবৰে ব্যৱস্থা কৰা হৈছে, যেনেকৈ ফটকা ফুটি আহি কাৰোবাৰ গাত লাগিবহি পাৰে বা কাৰোবাৰ ওপৰত পৰিবহি পাৰে, তাৰ ব্যৱস্থা কৰা হৈছে, পানী যোগান কৰি ৰাখিছে। তাৰপিছতে জেগাই জেগাই গাৰ্ড খাৰা কৰি ৰাখিছে, যাতে কোনোবা বিপদত পৰিলেও পটাপট সহায় কৰিব পাৰে, ধৰিব পাৰে, তাৰ ব্যৱস্থাও কৰিছে। এয়া দেৱালী আৰম্ভ হ'ল, চাওক ফটকা ফুটিছে। আগত সেইটো মেইন ৰাস্তা, কিমান গাড়ী গৈ আছে, ইমান ফটকা ফুটিছে, কোনো কাৰো মাত কতো নুশুনি। ভালেই লাগে, বছৰেকত এবাৰ উৎসৱ এটা আহে, এনেকৈ এনজয় কৰিবলৈ পালে খুবেই ভাল লাগে। আপোনালোকৰ দেৱালী কেনেকৈ পাৰ হ'ল এবাৰ জনাবচোন কমেণ্টত। ইয়াত শুনিবলৈ পাইছিলোঁ দেৱালী বোলে এবাৰ কৰিবলৈ নিদিয়ে, ফটকা ফুটাবলৈ নিদিয়ে বুলি কৈছিলে, বেন কৰিছে বোলে দেৱালীত ফটকা ফুটোৱাটো। তথাপিতো বছৰেকত এবাৰ উৎসৱ এটা আহে, যেতিয়া অলপ হ'লেও কিবা এটা মানিবই লাগিব। ইয়াৰ ধোঁৱাই পলিউশ্যন বহুত বেছি কৰে, সেইকাৰণে লিমিটতে ফুটাইছে সববোৰ। পিছৰ বছৰৰ গতে এইবছৰ অলপ কম আছে, কমকৈ ফুটাইছে, নিজৰ নিজৰ কোম্পানী আহে ফুটোৱাবলৈ। ইয়াত এইবাৰ 3-4টা কোম্পানী আহিছে ফুটাবলৈ, পিছৰ বছৰ বহুত বেছি আহিছিলে। কিন্তু এইবাৰ দেৱালী বেন কৰিছে বুলি কৈছে, সেইকাৰণে দোকানত বেছি ফটকা ফুলজাৰি পোৱা নাই, অলপ কমকৈ আনিছে। তথাপিতো নিয়মটো কৰিছে আৰু, বছৰেকত আহিছে এবাৰ। যিয়ে নহওক অলপ নিয়ম কৰিলে তাকে ভাল লাগিছে, প্ৰতি বছৰে হয় যেতিয়া। চাওকচোন কিমান ধুনীয়াকৈ ফুটাইছে, বহুত ডাঙৰ ডাঙৰ ছাউণ্ড হৈছে। অলপ লিমিটতে ফুটুৱাই ভাল, কেলে ইমান ডাঙৰ ডাঙৰ ছাউণ্ডে চৰাই চিৰিকটি পক্ষী পক্ষীৰ বহুত লোকচান কৰে, সেইকাৰণে হিচাপতে পালন কৰিলে কাৰো ক্ষতি নহয়। চাওকচোন কিমান মানুহে এনজয় কৰিছে, হাততালি বজাইছে, ল'ৰা ছোৱালীবোৰ ফূৰ্তিত ক'ব নোৱাৰা হৈ আছে একদম, সিহঁতি খুব ভাল পাইছে। চাওকচোন কিমান ধুনীয়া লাগিছে,
মোৰ ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ আৰু ভাল এটা কমেণ্টে মোৰ ভিডিঅ'টোক আৰু অলপ উৎসাহী দিব বুলি ভাবিলোঁ। তাৰ কামনাৰে মোৰ ভিডিঅ'টো আগবঢ়াইছোঁ। আকাশ একেবাৰে ৰঙীল কৰি ৰাখিছে, কিমান ধুনীয়া লাগিছে চাওকচোন। মোৰ অলপ চৰ্দি লাগি আছে, সেইকাৰণে মোৰ মাতটো মাজে মাজে বহি গৈছে। চাওক চবেই ভিৰ ধুৱাব নোৱাৰাত লাগিছে, আৰু চাওকচোন কিমান ধোঁৱাও হৈছে। এইবোৰে বহুত পলুচন কৰে, বিশেষকৈ বেংগলোৰ দিল্লী নিচিনা ডাঙৰ চিটিত এনেকুৱা অসুবিধা হয়, পলুচন বাঢ়ি যায়। আৰু এইপিনে পানী বটল, লাডু বটাইছে, এই সৰু সুৰা ব্যৱস্থা কৰিছে চবকে দিবলৈ বুলি। এয়া চাওক, লাডু বটাইছে, পানীও দিছে, পিছে পিছে পানী লৈ আহিছে কোনোবাই। এইবোৰ ট্ৰেইনিং কৰা ল'ৰা হয়, সিহঁতি এইবোৰ কামত লাগিছে। আমি আৰু বেছি দেৰি নাথাকিলোঁ, কিয়নো দেৱালীটো চলিয়ে থাকিব, এইটো গোটেই ৰাতিয়ে চলিব সৰু সুৰাকৈ। সেই গতিকে আমি বেছি দেৰি আৰু নাথাকিলোঁ, গুচি আহিলোঁ। মই যিমানখিনি পাৰিলোঁ উঠালোঁ, যিমান পাৰিলোঁ সিমানকণ ভিডিঅ' বনালোঁ আৰু গুচি আহিলোঁ। বাই।